চাকৰি খালে না চাকৰি দিলে কথা আছিল চাকৰি দিয়া কিন্তু বাস্তৱত চাকৰি দিলে নে চাকৰি খালে মোদী চৰকাৰ সাত বছৰীয়া শাসনকালত কিমানত চাকৰি দিলে আৰু কিমানৰ চাকৰি খালে মোদী চৰকাৰ এয়া প্ৰতিশ্ৰুতি সেয়াও সাত বছৰ পুৰণি দহ কোটি নিবনুৱাৰ বাবে কৰ্মসংস্থাপন সৃষ্টিৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি 2014 চনত শাসনৰ গাদীত বহিছিল নৰেন্দ্ৰ মোদী চৰকাৰ সেইখন চৰকাৰে ক'ত কিমানক চাকৰি দিলে আমি জনাম কিন্তু তাৰ আগতে চাই লওক নিজৰ শাসনকালত কিমান চাকৰি খালে মোদী চৰকাৰে ভাৰতীয় ৰেল বিভাগ দেশৰ অন্যতম বৃহৎ নিয়োগ ক্ষেত্ৰ কিন্তু ৰেল বিভাগতে বিগত ছটা বছৰত নিযুক্তি বন্ধ কৰা হ'ল 72,000 পদত ভাৰত চৰকাৰৰ এক তথ্য অনুসৰি ৰেল বিভাগৰ গ্ৰুপ চি আৰু গ্ৰুপ ডি কেটেগৰীৰ প্ৰায় 72,000 পদ চিৰদিনৰ বাবে বাতিল কৰিছে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ সংস্থা ৰেলৱে বিভাগে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বাতৰি অনুসৰি নন এচেঞ্চিয়েল পদ হিচাপে 2015 চনৰ পৰা 2021 চনলৈ সৰ্বমুঠ 56,888 পদ বাতিল কৰিছে ৰেল বিভাগে একে সময়তে অতিৰিক্ত 15,495 পদ বাতিলৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে ইয়াৰ ভিতৰত উত্তৰ ৰেলৱেত 9,000 দক্ষিণ পূব ৰেলৱেত 4,677 দক্ষিণ ৰেলৱেত 7,524 আৰু পূব ৰেলৱেত 5,700 পদ বাতিল কৰিছে ৰেলৱে বিভাগে লক্ষণীয়ভাৱে ভাৰতীয় ৰেল বিভাগে সৰ্বমুঠ 81,000 পদ চিৰদিনৰ বাবে বাতিল কৰাৰ সিদ্ধান্ত লোৱাৰ তথ্য বাতৰিত প্ৰকাশ পাইছে উল্লেখনীয় যে ছটা বছৰত 70,000 পদ বাতিল কৰা ৰেল বিভাগত বিগত তিনিটা বছৰত 151,900 লোককে নিযুক্তি প্ৰদান কৰা হৈছে বিগত 2 ফেব্ৰুৱাৰীত ভাৰত চৰকাৰে ৰাজ্যসভাত দাঙি ধৰা তথ্য অনুসৰি 2018 চনৰ পৰা 2021 চনলৈ কেন্দ্ৰীয় চৰকাৰৰ প্ৰধান নিয়োগ সংস্থাসমূহৰ দ্বাৰা নিযুক্তি দিয়া হৈছে মাত্ৰ 265,468 লোকক কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বিভাগত এই তিনিটা বছৰত ইউ পি এছ চি যোগে 13,238 এছ এছ চি যোগে 1,330 আৰু ৰেলৱেত নিযুক্তি দিয়া হ'ল 151,900 2018 চনৰ 1 মাৰ্চলৈ কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বিভাগত খালী হৈ আছিল 683,823 পদ কিন্তু 2018-19 বৰ্ষত নিযুক্তি দিয়া হ'ল মাত্ৰ 38,827 নিপদ 2019 চনৰ 1 মাৰ্চলৈ খালী হৈ আছিল 910,153 পদ কিন্তু 2019-20 বৰ্ষত নিযুক্তি দিয়া হ'ল 148,377 পদ একেদৰে 2020 চনৰ 1 মাৰ্চলৈ খালী হৈ আছিল 872,243 পদ কিন্তু 2020-21 বছৰত নিযুক্তি দিয়া হ'ল মাত্ৰ 78,264 নিবনুৱা চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি লৈ শাসনত বহিছিল মোদী চৰকাৰ কিন্তু বিচাৰ কৰক আপুনি মোদী চৰকাৰে চাকৰি দিলে নে মোদী চৰকাৰে চাকৰি খালে